ছাত্ৰ-ছাত্ৰীসকল, ইউটিউব চেনেল হাইস্কুল মেথমেটিক্সলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম নৱমানৰ সাধাৰণ গণিতৰ আমাৰ চতুৰ্থ অধ্যায়ৰ দুটা চলকযুক্ত ৰৈখিক সমীকৰণ, তাৰ আমাৰ এক্সাৰচাইজ 4.1ৰ প্ৰথম আৰু দ্বিতীয় প্ৰশ্ন দুটা। তো প্ৰথম প্ৰশ্নটো আছে আমাৰ কি, এখন টোকাবহীৰ দাম এটা কলমৰ দামৰ দুগুণ। উক্ত উক্তিটো প্ৰকাশ হোৱাকৈ দুটা চলকযুক্ত এটা ৰৈখিক সমীকৰণ গঠন কৰা। গতিকে যিহেতু আমাৰ চলক দুটা বুলি কৈছেই, গতিকে আমি কি কৰিম যে আমি চলক দুটা ধৰিব লাগিব, এক্স আৰু ৱাই। গতিকে আমাৰ ধৰা হ'ল টোকাবহীৰ দাম এক্স টকা বুলি ধৰিলোঁ। ধৰা হ'ল এখন টোকাবহীৰ দাম ইজিকেল টু এক্স টকা আৰু এটা কলমৰ দাম ইজিকেল টু ৱাই টকা। আমাক এইটো কুৱেশ্যনটোৰ হিণ্টছত দিয়াই আছে যে আমাৰ টোকাবহীৰ দাম এক্স টকা আৰু কলমৰ দাম ৱাই টকা ধৰিবলৈ দিছে। এতিয়া আমাৰ প্ৰশ্নমতে কি হৈ গ'ল, কি কৈছে প্ৰশ্নটোত, এখন টোকাবহীৰ দাম এটা কলমৰ দামৰ দুগুণ। গতিকে টোকাবহীৰ দাম আমি লিখিছোঁ এক্স, এক্স ইজিকেল টু কি হৈ গ'ল কলমৰ দাম, কলমৰ দাম হৈছে ৱাই, ৱাইৰ দুগুণ অৰ্থাৎ টুৱাইচ ৱাই, ৱাইক দুগুণ কৰি দিলোঁ, কলমৰ দুটা কলমৰ দাম হৈ গ'ল। গতিকে এক্স হৈছে এখন টোকাবহী দাম, এখন টোকাবহীৰ দাম দুটা কলমৰ দামৰ সমান। গতিকে আমাৰ এইটোৱে হৈছে আমাৰ দুটা চলকযুক্ত ৰৈখিক সমীকৰণ। চলক দুটা আমাৰ এক্স আৰু ৱাই আছে, এক্স ইজিকেল টুৱাইচ ৱাই, ৱাইটো এনেকৈও লিখিব পাৰি, টুৱাইচ ৱাইটো ইফালে আহিলে কি হ'ব, মাইনাছ হ'ব, এক্স মাইনাছ টুৱাইচ ৱাই ইজিকেল টু জিৰ', যিকোনো এটা লিখিলেই হ'ল, এইটো লিখিলেও শুদ্ধ হ'ব, এইটো লিখিলেও শুদ্ধ হ'ব। দেৰফৰ নিৰ্ণয় সমাধান এক্স মাইনাছ টুৱাইচ ৱাই ইজিকেল টু জিৰ', সেইটো আমাৰ প্ৰথম প্ৰশ্নটোৰ সমাধান হৈ গ'ল। এতিয়া আমি দ্বিতীয় আহোঁ আমি দ্বিতীয় প্ৰশ্নটোলৈ। তো দ্বিতীয় প্ৰশ্নটোত কি কৰিছে, আমাক দুই নম্বৰ কুৱেশ্যনটো দিয়া আছে যে আমাৰ যিটো দুটা চলকযুক্ত ৰৈখিক সমীকৰণ, আদৰ্শ সমীকৰণটো আছে এ এক্স প্লাছ বি ৱাই প্লাছ চি ইজিকেল জিৰ', এই আৰ্হিত প্ৰকাশ কৰিব লাগে তলৰ সমীকৰণবিলাক, আৰু প্ৰতিটো ক্ষেত্ৰতে আমাৰ এ বি চি আমি কি পালোঁ সেইটো লিখিব লাগে। এতিয়া আমাৰ প্ৰথম ইকুৱেশ্যনটো আছে টুৱাইচ এক্স প্লাছ থ্ৰী ৱাই ইজিকেল টু 9.35 মাত্ৰা। গতিকে আমি কি কৰিব লাগিব, প্ৰথমতে এইটো আদৰ্শ, এইটো এ এক্স প্লাছ বি ৱাই প্লাছ চি ইজিকেল জিৰ' ফৰ্মত সজাবলৈ হ'লে সোঁপক্ষত আমাৰ শূন্য কৰিব লাগিব। গতিকে সোঁপক্ষত থকা ৰাশিটো আমি বাওঁফালে লৈ আহিম। গতিকে টুৱাইচ এক্স প্লাছ থ্ৰী ৱাই মাইনাছ, এইটো প্লাছ 9.35 মাত্ৰা আছে, ইফালে আহিলে মাইনাছ হ'ল 9.35 মাত্ৰা ইজিকেল টু জিৰ'। এতিয়া আমাৰ এইটো কুৱেশ্যনত কৰিবলগীয়া আমাৰ একো নাই। ইয়াত আমি চাম, আমি এ এক্স প্লাছ বি ৱাই প্লাছ চিৰ লগত যদি এইটো তুলনা কৰোঁ, তুলনা কৰিলে কি হ'ব, ইয়াত এক্সৰ সহক এ, ইয়াত এক্সৰ সহক দুই, গতিকে দেৰফৰ এ ইজিকেল টু কিমান হৈ গ'ল, দুই টু। তো এক্সৰ ৱাইৰ সহক ইয়াত বি আছে, ৱাইৰ সহক আছে ইয়াত আমাৰ তিনি, গতিকে বি ইজিকেল টু থ্ৰী। আৰু ধ্ৰুৱকটো যিটো আমাৰ চি, ধ্ৰুৱক চি, চি ইজিকেল টু কি হৈছে আমাৰ 9.35 আৰু চিনটো আছে আমাৰ মাইনাছ, গতিকে আমাৰ চি ইজিকেল টু মাইনাছ 9.35 মাত্ৰা। তেনেকৈ দুই নম্বৰ কুৱেশ্যনটো আমি এক্সটো আছেই, এক্স মাইনাছ ৱাই বাই ফাইভ মাইনাছ 10 ইজিকেল টু জিৰ', গতিকে সম্পৰ্কটো আমাৰ শূন্য হৈ আছে। গতিকে ইয়াৰ পৰা আমি কি কৰিব লাগিব, ৱাইৰ সহকটো আমি, ৱাইৰ লগত ৱাই বাই ফাইভ হৈ আছে, গতিকে আমি এইটো সহকটো আমি ছেপাৰেট কৰিব লাগিব। অৰ্থাৎ আমি সজাই লিখিলে এনেকৈ লিখিব পাৰোঁ, দিছ ইমপ্লাইজ এক্সৰ সহক ৱান আছে, গতিকে ৱান ডট পূৰণ এক্স মাইনাছ ৱান বাই ফাইভ ৱাই, গতিকে ৱান বাই ফাইভ ৱাই মানে হ'ল ফাইভ বাই ৱাই, ৱাই বাই ফাইভেই হ'ব, মাইনাছ 10 ইজিকেল টু জিৰ'। দেৰফৰ ইয়াত এ কিমান পালোঁ আমি,
ax plus by plus c is equal 0 গটিকে x ৰ হ হক আছে আমাৰ a ৰ জাগাত 1 b y ৰ হ হক টু b গটিকে y ৰ হ হক টু আমাৰ b হয় গটিকে b ৰ জাগাত আছে আমাৰ minus 1 by 5 b হল minus 1 by 5 আৰু ধ্ৰুৱক টো কি হৈছে c minus 10 minus 10 তেনেকে 3 নম্বৰ টো একেটা টাইপতে আছে 3 নম্বৰ টো কৰিব পাৰিবা সাই নম্বর আমি চাও সাই নম্বর এক্স মাইনাস এক্স ইজ ইকুয়াল টু থ্রি ওয়াই গতি আমি কি করি এই আমি এফালে লই আহিল এক্স মাইনাস থ্রি ওয়াই ইজ ইকুয়াল টু জিরো গতি ইয়াত আমার ধ্রুবক রাখি নাই ধ্রুবক রাখি না থাকতে কি করে আমি ধ্রুবক সজাই লম গতি আমার এক্স এর সহগ ওয়ান ওয়ান এক্স মাইনাস থ্রি ওয়াই প্লাস জিরো ইজ ইকুয়াল টু জিরো জিরোটো আমি কিয় লিখিলো যে আমার এ এক্স প্লাস বি ওয়াই প্লাস সি সি টু আমার নাই গতি সির জায়গা আমি জিরো লিখেছো তারপর ইয়াত কি পালো আমি এ ইজ ইকুয়াল টু ওয়ান বি ইজ ইকুয়াল টু ওয়াই হোক মাইনাস থ্রি সি ইজ ইকুয়াল টু ধ্রুবকটো হৈছে জিরো তেনেকে 5 নম্বর কোয়েশনটো একই টাইপের আছে কৰিব পাৰিবা 6 নম্বরটোলৈ আহা 3x প্লাস 2 ইজ ইকুয়াল টু জিরো ইয়াত আমাৰ সুপক্ষ শূন্যই হৈ আছে কিন্তু আমাৰ কি নাই ইয়াত ওয়াই চলকটো আমাৰ নাই তো ওয়াই চলকটো নাই কাৰণে আমি ওয়াই চলকটো আমি সজাই ল'ব লাগিব দিস ইমপ্লাইজ আমি 3x প্লাস আমাৰ 0 ইনটু ওয়াই প্লাস 2 ইজ ইকুয়াল টু জিরো তো 0 ইনটু ওয়াই মানে আমাৰ 0 হৈ গ'ল অৰ্থাৎ আমাৰ এই টাৰ্মটো নাথাকিব গতিকে আমি যিহেতু আমি নাই ওয়াই টাৰ্মটো গতিকে আমি সহকটো 0 দি পেলাই আমি ওয়াই টাৰ্মটো সজাই লৈছোঁ তো ইয়াত আমাৰ কি হৈ গ'ল এ ইজ ইকুৱেল টু থ্ৰী বি ইজ ইকুৱেল টু জিৰ' চি ইজ ইকুৱেল টু টু গতিকে আজিলৈ তোমালোকক এইখিনিয়ে দিলোঁ এইখিনি আমি তোমালোকৰ ইয়াৰ নেক্সট থকাখিনি কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবা যিসকলে কৰা নাই আৰু বন্ধুবৰ্গৰ মাজত তোমালোকে শ্বেয়াৰ কৰিবা বা চেনেলটো নাপাবও পাৰে গতিকে পিছৰ ভিডিঅ'বিলাক পাবৰ কাৰণে তোমালোকে বেল আইকনটো টিপি পেলাই চেনেলটো ছাবস্ক্ৰাইব কৰিবা অ'কে ধন্যবাদ